হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মাকো আহিছো এটা নতুন ভিডিও লৈ। তো আজি মই আছো আজি জয়পুৰত আছো আমি ৰাতি। ৰাতিটো থাকিলোঁ, ৰাতি মই ব্লগটো খতম কৰিব নোৱাৰিলোঁ, ইমান ভাগৰ লাগিছে। আমি ভাতটোও খোৱা দেৰি হৈছে, ভাত আমি 12টা বাজিছে, ভাত পানী খাই পেলাই আকৌ অৰ্ডাৰ চৰ্ডাৰ দিওঁতেও দেৰি হৈছে, 12:30 বাজিছে চাগে। তাৰপিছত ভাত পানী খাই মেলি আহি আকৌ ফ্ৰেছ চেছ হৈ শুওঁতে মেলি 2টামান বাজিছে। তো এতিয়া আমি উঠিলোঁ, এতিয়া কেইটা বাজিছে, এতিয়া 6:45 হৈছে নেকি, 6:45 হৈছে। তো এতিয়া আমি গা পা ধুই, 6:52 হৈছে। তো এতিয়া আমি গা পা ধুই চব ৰেডি হৈ যাম, আমি আজমি শ্বৰীফ যাম ইয়াৰপৰা। তো ব'লকচোন অকণ অকণকৈ দেখাম। ডালপুরি আমাক এওঁলোকে লৈ যাব। আছে এইটো আমাৰ ইৰু, ই মৰমৰ ইৰু, ঋত্বিক ৰোশন পুৰা কথা পাতি আছে। এজনী আমাৰ বেটি, আমাৰ দাইটি, কুইটি পুৰা গৈছোঁ। মানে ডাঙৰ গাড়ী সোমিয়াব নেকি এটা, এইযোৰ কেনেকৈ আমাৰ আমাৰ এতিয়া 3খন গৈ আছে। তো এয়া ক'লৈ যাম, ইপানে জেগা নাই দেখোন। তো ইয়াতে আমি চেণ্ডেলবিলাক আমাৰ খুলি খালি ভৰিত যাব লাগিব। তো আমি ইয়াত লৈ মেলি ইয়াত ইমান ভিডিঅ' কৰিব, চনু চনুৱে গম পায়েই গ'ল, মানুহজনে কৈয়ে দিলে কেকৰ কথা। তেনেকুৱা চনু গম পায়েই গ'ল যেতিয়া, বাৰু হেপী বাৰ্থডে। আমি মানে অকণ জলদি কাটিম, কাৰণ আমি জলদি শুবলৈ আছে। এইপিনে আমাৰ পূৰা বাৰ্থডে কৰি আছে। তো এয়া ইহঁতে চবে খালে, এতিয়া আমি কেকটো ইয়াতে কাটিম, কাটি পেলাই শুই থাকিম, কাৰণ আমি কাইলৈ যাম। তো আমাৰ কেক আহি পাই গ'ল, এয়া বাৰ্থডে হেপী বাৰ্থডে কেক লাগি গ'ল। অকণমানি এইটো আমাৰ কেক লাভাৰ হয়, সঁচাকৈ এই কেক দেখিলে মানে তাৰ ফেভৰেট বস্তুটো হৈছে কেক। মোৰ মেহতাজেও ভিডিঅ' কৰি আছে, আরে
Wow, kalian party di bawah semua.